ওম নম শিৱাই নমস্কাৰ বন্ধু বান্ধৱীসকল পোন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল ইংৰাজীৰ নৱবৰ্ষৰ সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আপোনালোকৰ বছৰটো সুন্দৰ পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰিছোঁ আজিৰ গুৰুত্বপূৰ্ণ ৰাশিফল ভিডিঅ'টো আগবাঢ়িছোঁ আহক এই বছৰটো আপোনালোকৰ প্ৰথম দিন যিহেতু আপোনালোকৰ আজিৰ সোমবাৰ বন্ধু বান্ধৱীসকল আজিৰ পুহ মাহৰ ষোল্ল তাৰিখ আজি জানুৱাৰী মাহৰ এক তাৰিখ আজিৰ তিথি হ'ব কৃষ্ণা পঞ্চমী তিথি নক্ষত্ৰ হ'ব মঘা নক্ষত্ৰ যোগ হ'ব আয়ুস্মান যুগ আজিৰ কৰণ হ'ব তৈতিলকৰণ আজিৰ জন্মৰাশি হ'ব সিংহ ৰাশি সূৰ্য উদয় হ'ব ছয় বাজি চৈধ্য মিনিটত সূৰ্যাস্ত সময় হ'ব চাৰি বাজি আঠত্ৰিছ মিনিটত পলম নকৰি আজি ৰাশিফল কিতানলৈ আগবাঢ়ি যোৱা হওক ৰাশিফল কেইটানৰ প্ৰথম ৰাখিটো হৈছে মেঘৰাশী মেঘৰাশীৰ জাত জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰ পাৰ হ'ব কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব লাগিব বুলি কৈছে বছৰৰ প্ৰথম দিনটোত আপোনালোকে নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক কোনো ব্যক্তিক আপোনালোকে টানকৈ কথা নক'ব কাজিয়া পেচাল নালাগিব গতিকে এই কথাখিনিৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে বন্ধু বান্ধৱীসকল আজিৰ দিনটোত ব্যৱসায়িক ক্ষেত্ৰতো লাভৰ যুগ দেখা পোৱা গৈছে কিছু ধৈৰ্যৰ প্ৰয়োজন আছে গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব লাগিব কৰ্মৰ ক্ষেত্ৰত আপুনি আপোনালোকৰ কাৰ্যালয় বা কৰ্মৰ ক্ষেত্ৰত পেছাদাৰীভাৱে আপোনালোকে কাম কৰিব লাগে বুলি কৈছে আৰু বেছি আৱেগিক হ'ব নালাগে আৱেগিক হৈ আপুনি কৰাৰ যিকোনো কাম নষ্ট কৰিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব ব্যৱসায়সকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত আপোনালোকৰ অলপ কিছু সাৱধান হোৱাটো উচিত বুলি কৈছে গতিকে সাৱধান হ'ব লাগিব আপোনাৰ ব্যৱসায়ত কাকো বেছি বিশ্বাস নকৰিব ব্যৱসায় ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব জোখতকৈ বেছি কাৰোবাক যদি বিশ্বাসতো ল'ব যায় তেনেহ'লে কিছুমান ক্ষেত্ৰত সমস্যাও হ'ব পাৰে বুলি কৈছে গতিকে ধ্যান ৰাখিব লাগিব আৰু কৈছে যে আৱেগিক হৈ কৰাৰ যিকোনো কাম নষ্ট কৰিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব আপোনাৰ ব্যৱসায়ত কাকো জোখতকৈ বেছি বিশ্বাস নকৰিব আৰু নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰোঁ বুলি কৈছে আৰু অত্যধিক বিশ্বাস কৰাটো আপোনাৰ বাবে মাৰাত্মক ভুল হ'ব পাৰে বুলি কৈছে কিছুমান ক্ষেত্ৰলৈ পেলাই গতিকে ধ্যান ৰাখিব লাগিব যদি আপুনি বিশেষকৈ যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত তেন্তে তেওঁলোকৰ শুভ দেখাব গৈছে আপোনালোকৰ ওচৰলৈ কোনো আহিব পাৰে আৰু তেওঁলোকৰ তেওঁলোকে বিশেষকৈ যাৰ লগত বন্ধুত্ব কৰে আজিৰ দিনটোত যুৱক যুৱতীসকলে তেওঁলোকে অতি চিন্তাশীলভাৱে কৰক বুলি কৈছে যুৱক যুৱতীসকল আপুনি মনত ৰখা উচিত যে আপোনাৰ কৰ্মৰ ক্ষেত্ৰত কোনো ব্যক্তিয়ে আপোনালোকৰ ভুল পথে বিশেষকৈ নিব পাৰে বুলি কৈছে গতিকে আনৰ কথা বতৰাত প্ৰভাৱিত হৈ কোনো ধৰণৰ কামো নকৰিব সিদ্ধান্ত নল'ব বুলি কৈছে গতিকে ধ্যান ৰাখিব লাগিব আপুনি ঠাণ্ডা বস্তু খোৱাৰ পৰা বিৰত থাকিব লাগে অৰ্থাৎ খাদ্যভাসৰ প্ৰতি ধ্যান ৰাখিব লাগে নহ'লে আপোনালোকৰ ডিঙিৰ কিছু সমস্যা হ'ব পাৰে বুলি কৈছে ডাক্তৰৰ ওচৰলৈ যাব লাগিব পাৰে বুলি কৈছে আপুনি আপোনালোকৰ পৰিয়ালৰ কোনো শুভ অনুষ্ঠানত অংশগ্ৰহণ কৰিব পাৰিব য'ত তেওঁলোকে অতি সুখী অনুভৱ কৰিব বুলি কৈছে আপোনাৰ ধন অপ্ৰয়োজনীয়ভাৱে খৰচ নকৰিব যিখিনি ধন টকা পইচা আছে অপ্ৰয়োজনীয় কামত খৰচ ভুলতো নকৰিব নহ'লে ভৱিষ্যতে টকাৰ অভাৱ বৰ সন্মুখীন হ'ব পাৰে বুলি কৈছে আৰু আপোনালোকৰ নিজৰে আৰ্থিক অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব এই কথাখিনিৰ প্ৰতি আপুনি সমাজৰ কোনো বিশেষকৈ এটা নতুন দায়িত্ব দায়িত্ব বা কাম পাব পাৰে বুলি কৈছে অত্যন্ত শুভদিন দিনটো সুন্দৰ পাৰ হ'ব আজিৰ দিনটোত কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰোঁ বুলি কৈছে শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক যদি আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট বক্সত ওম নমে শিৱে লিখিবলৈ নেপাহৰিব আজি যিহেতু সোমবাৰ বন্ধুসকল যদি আপোনালোকৰ সময় হয় নিশ্চয়কৈ এবাৰ শিৱ মন্দিৰো আপোনালোকে যাবলৈ নাপাহৰিব তাতে গৈ মহাদেৱক আপোনালোকে পূজা কৰিবলৈ নাপাহৰিব গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব এইবাৰ হৈছে ৰাশিফল কেইটানৰ দ্বিতীয়টো ৰাখিলৈ বিঘৰাশী বিঘৰাশী জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে বন্ধুসকল আজি হৈছে ইংৰাজী দুহেজাৰ চৌবিছ চনৰ যিহেতু জানুৱাৰী মাহৰ আজিৰ এক তাৰিখ প্ৰথম দিন আৰু তাতে আপোনালোকৰ আজি সোমবাৰ আজিৰ পবিত্ৰ দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হওক সংগৰাগবোৰ কমাব নিজৰ সিদ্ধান্তবোৰ গ্ৰহণ কৰাৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত কিছু যাবলৈ মন নাযাব বুলি কৈছে যদিও আপোনালোকৰ সেইখিনি ক্ষেত্ৰত যাব লগা হ'ব পাৰে নিজৰ কাম কাজখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰোঁ বুলি কৈছে ইয়াৰ মাজতে বিশেষকৈ নতুন এটা দায়িত্ব পাব পাৰে বুলি কৈছে আজিৰ দিনটোত নতুন দায়িত্ব আপোনালোকৰ পাছত পুৰণি আপোনালোকৰ কামটো এৰিব পাৰে বুলি কৈছে নহ'লে আপুনি বিপদত পৰিব পাৰে কিছুমান ক্ষেত্ৰলৈ আপোনালোকে ধ্যান ৰাখক নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত ধ্যান ৰাখক নতুন দায়িত্ব পালেও আপোনালোকে নিজৰ কাম কাজখিনি সেই দায়িত্বখিনি আপোনালোকে চম্ভালিব পাৰে নে নোৱাৰে সেইখিনি ক্ষেত্ৰতো ধ্যান ৰাখিব লাগিব বুলি কৈছে কিছুমান ক্ষেত্ৰত আপুনি আৰ্থিক সংকটৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে আজিৰ দিনটোত টকা পইচাৰ যথেষ্ট খৰচ বৃদ্ধি পাব বুলি কৈছে ব্যৱসায় কৰা জাতৰ জাতিকাসকলৰ আজিৰ দিনটোত ব্যৱসায়ত নিৰ্ভয় কৰি আপোনালোকৰ ভাষণৰ ওপৰত কথা বতৰাৰ ওপৰত নিৰ্ভৰ অৰ্থাৎ ধ্যান ৰাখিব লাগিব কথা বতৰা কওঁতে কিন্তু আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব আপুনি বিপদত পৰিব পাৰে নহ'লে কথা বতৰা মধুৰতা নানিলে ব্যৱসায় ক্ষেত্ৰত লছটো হ'ব পাৰে বুলি কৈছে গতিকে ধ্যান ৰাখিব লাগিব ব্যৱসায় ক্ষেত্ৰত যদি কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰে কাষ্টমাৰৰ লগত ভাল ব্যৱহাৰ কৰে নিশ্চয়কৈ আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰতো এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে ব্যৱসায় কৰা জাত জাতিকাসকলে নিশ্চয়কৈ ধ্যান দিব লাগিব আপোনালোকৰ ব্যৱসায়ত নিৰ্ভৰ কৰিব আপোনালোকৰ কথা বতৰাৰ ওপৰত আপুনি আপোনালোকৰ গ্ৰাহকৰ লগত অতি মৰম আৰু নম্ৰতাৰে কথা পাতিব লাগে যদি আপুনি গ্ৰাহকৰ লগত মৰম আৰু নম্ৰতাৰে কথা পাতে তেন্তে গ্ৰাহকসকলে আপোনাৰ লগত সংযুক্ত হৈ থাকিব আৰু অনুভৱ কৰিব আপোনালোকৰ সৈতে আত্মীয়তাৰ যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত তেওঁলোকৰ প্ৰেমৰ সম্পৰ্কত পৰিব পাৰে বুলি কৈছে প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ বাবে এক ইতিবাচক দিন হ'ব হয়তো আপোনালোকৰ প্ৰেম জীৱনটো অলপ আগবাঢ়িব পাৰে প্ৰেমী লগত বিশেষকৈ ফুৰিবলৈ ওলাই যাব পাৰিব বুলি কৈছে পৰিয়ালৰ বাবে সময় বিচাৰি উলিয়াবলৈ চেষ্টা কৰক বুলি কৈছে আজিৰ দিনটোত বিষ ৰাখি জাত জাতিকাসকলে অন্যথা আপোনালোকৰ পৰিয়ালৰ লোকে আপোনালোকৰ ওপৰত খং উঠিব পাৰে আপুনি আপোনালোকৰ পৰিয়ালত আপোনালোকৰ বয়োজ্যেষ্ঠসকলৰ সেৱা কৰা উচিত যদিও তেওঁলোকৰ নাকচ কৰে কিন্তু আপোনালোকে তেওঁলোকক সহায় কৰিব হেল্প কৰিব তেওঁলোকক যিমান পাৰে আপোনালোকে সেৱা কৰিবলৈ চেষ্টা কৰক বুলি কৈছে তেতিয়াহে আপোনালোকৰ সমৃদ্ধি দুৱাৰ সুৰ খাব পাৰিব স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত কাঁহ চৰ্দি আদি বিশেষকৈ আদিৰ পৰা আপোনালোকে আঁতৰি থাকিব লাগে নহ'লে অৰ্থাৎ সমস্যা দেখা দিব গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে নহ'লে আপোনালোকৰ সমস্যাৰ সন্মুখীন হ'ব পৰা সামান্য হ'লেও আপোনালোকৰ স্বাস্থ্যৰ অৱনতি ঘটিলে লগে লগে চিকিৎসকৰ পৰা সু চিকিৎসা আপোনালোকৰ ল'বলৈ নেপাহৰিব পৰামৰ্শ ল'বলৈ নেপাহৰিব গাইডেঞ্চ ল'বলৈ নেপাহৰিব আপুনি হয়তো আপোনালোকৰ পুৰণি বন্ধু এজনক লগ পাব যাক লগ পাই আপোনাৰ আপোনাক বিশেষকৈ বহুত বেছি সুখী কৰি তুলিব কেতিয়াবা বন্ধু বান্ধৱীৰ লগত বিশেষকৈ লগ কৰি আপোনালোকৰ মন সলনি কৰিব লাগে বুলি কৈছে গতিকে ধ্যান ৰাখিব লাগিব কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক সংগ্ৰামবোৰ পৰিহাৰ কৰক আপোনালোকৰ বাবে শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেলাইকণটো দবাই দিবলৈ নাপাহৰিব এবাৰ আহিছোঁ ৰাশি ফল কীৰ্তানৰ তিনি নম্বৰ ৰাখিটোলৈ মিথুন ৰাখি বন্ধু বান্ধৱসকল আজি যিহেতু সোমবাৰ আপোনালোকে যদি অকণমান হ'লেও আপোনালোকৰ সময় উলিয়াই ব্যস্ততাৰ মাজতো আপোনালোকে মহাদেৱৰ আপোনালোকে পূজা কৰিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভকামনা কৰি মিথুন ৰাখিলৈ আগবাঢ়িছোঁ মিথুন ৰাখিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে আজিৰ দিনটোত দুহেজাৰ চৌবিছ বৰ্ষৰ জানুৱাৰী মাহৰ আজিৰ দিনটোত এক তাৰিখ যিহেতু আজি সোমবাৰো গতিকে আজিৰ দিনটোত আপোনালোকৰ বছৰৰ প্ৰথম দিন আৰম্ভ হ'ব গতিকে এই সময়খিনিত আপোনালোকৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰোঁ সংগবোৰ পৰিহাৰ কৰোঁ কোনো ব্যক্তিৰ সৈতে কাজিয়া বিচাল নকৰিব দিনটো সুন্দৰভাৱে পাৰ কৰিবলৈ চেষ্টা কৰোঁ বুলি কৈছে আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটোত আপোনালোকৰ উৰ্ধতন বিষয়ৰ প্ৰতি অতি সন্মানেৰে আচৰণ কৰা উচিত বুলি কৈছে যিসকল ছিনিয়ৰ আছে তেওঁলোকৰ সৈতে কথা বতৰা পাতোতে ধ্যান ৰাখিব নহ'লে কাৰোবাৰ লগত কাজিয়া হ'ব পাৰে বুলি কৈছে গতিকে ধ্যান ৰখা উচিত ব্যৱসায় কৰা জাতৰ জাতিকাসকলৰ ব্যৱসায়ীসকলৰ বিশেষকৈ বিশেষ বিষত আপোনালোকৰ লাভৰ সুযোগ পাব বুলি কৈছে আৰু আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত কোনো ব্যক্তিৰ বাবে কোনো বিশেষকৈ এমপ্লয়ৰ বাবে আপোনালোকৰ কিছুমান ক্ষেত্ৰত লোকচান হ'ব পাৰে বুলি কৈছে কিন্তু ধ্যান ৰাখিব লাগিব চকু কাণ আপোনালোকে মেলি ৰাখিবলৈ চেষ্টা কৰোঁ বুলি কৈছে গতিকে অলপ সাৱধান হোৱাটো উচিত যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত আপুনি যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাইছে তেন্তে আপুনি বহুত কষ্ট কৰিব লাগিব আৰু বেছি হাৰ্ডৱৰ্কিং কৰিব লাগিব বুলি কৈছে তেতিয়াহে আপুনি সফলতা লাভ কৰিব পাৰিব আপোনালোকৰ পৰিয়ালৰ যিকোনো ব্যক্তিৰ বিশেষকৈ আপোনালোকৰ বয়সস্থ যদি লোক আছে তেওঁলোকৰ স্বাস্থ্য কিছু দুৰ্বল হৈ পৰিব পাৰে এনে পৰিস্থিতিত তেওঁলোকক সেৱা ফুৰিবলৈ একেবাৰে নাপাহৰিব বন্ধু বান্ধৱসকল তেওঁলোকৰ সেৱা কৰা উচিত বুলি কৈছে তেওঁলোকক হেল্প কৰিব যিমান পাৰে তেওঁলোকৰ স্বাস্থ্যৰ বুজ ল'ব কি কৰিলে ভাল হয় সেইখিনি কথা ধ্যান ৰাখক আপোনালোকৰ ডায়েৰিয়াৰ হোৱাৰ সম্ভাৱনা আছে আজিৰ দিনটোত বিশেষকৈ ডায়েৰীয়াৰ যদি তেনেকুৱা ধৰণৰ এটা সমস্যা হয় আপোনালোকৰ স্বাস্থ্যৰ যত্ন ল'ব লাগে আপুনি আপোনালোকৰ খাদ্যভাসৰ প্ৰতি বিশেষ যত্ন দিব লাগে বুলি কৈছে আজিৰ দিনটোত পেটৰ লগত জড়িত কিছু সমস্যা হ'ব পাৰে বুলি কৈছে কোনো ক্ষতিকাৰক বস্তু গ্ৰহণ নকৰিব যদি আপোনালোকৰ পৰিয়ালত বা আত্মীয়ৰ মাজত কোনো বিবাহ অনুষ্ঠান হয় তেন্তে আপুনি তাত সৰ্বাধিক সময় উৎসৰ্গা কৰি তাত অংশগ্ৰহণ কৰিব লাগে বুলি কৈছে তেওঁলোকক যিমান পাৰে সেৱা কৰিব হেল্প কৰিবলৈ চাওক বুলি কৈছে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব বেঙুনীয়া ৰঙৰ শুভ সংখ্যা হ'ব ন বন্ধু বান্ধসকল আজিৰ দিনটোত অলপ হ'লেও সময় উলিয়াই বিশেষকৈ মহাদেৱৰ পূজা কৰিবলৈ নাপাহৰিব বুলি কৈছে যদি আপোনালোকৰ অলপ সময় পায় আজিৰ দিনটোত বন্ধুসকল সুন্দৰীয় পাৰ হওক আপোনালোকৰ বছৰৰ প্ৰথম দিন যিহেতু আৰম্ভ হ'ব নতুন বছৰটো কোনো ব্যক্তিৰ সৈতে কাজিয়া পেচাল নকৰিব ধ্যান ৰাখিব দিনটো সুন্দৰভাৱে পাৰ কৰিবলৈ চেষ্টা কৰোঁ বুলি কৈছে আৰু কমেণ্ট বক্সত অনুগ্ৰহ কৰি ওম নম শিৱাই লিখিবলৈ নাপাহৰিব আৰু প্ৰতিদিনে আমাৰ ৰাশি ফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আপোনালোকৰ আত্মীয়বৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব এইবাৰ হৈছে কৰ্কট ৰাশিলৈ কৰ্কট ৰাখি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰ পাৰ হ'ব খং আগবঢ় পৰিহাৰ কৰক বুলি কৈছে বছৰৰ প্ৰথম দিনটো বন্ধুসকল খং ৰাগু পৰিহাৰ কৰক নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰক বুলি কৈছে যিকোনো সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত দিনটো ধ্যান ৰাখক বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ সহকৰ্মীসকলে আপোনালোকক লৈ ইচ্ছা কৰিব পাৰে আপুনি আপোনালোকৰ হৈ বিশেষকৈ আপুনি কাৰো হৈ আপোনালোকে বেয়া কথা ক'ব নালাগে বেয়াকৈ ক'ব নালাগে বুলি কৈছে গতিকে ধ্যান ৰাখিব যদি কোনোবাই আন কাৰোবাৰ কথা বেয়াকৈ কৈছে তেন্তে আপুনি সেই অৰ্থাৎ তেওঁৰ লগত জড়িত হ'ব নালাগে বুলি কৈছে গতিকে ধ্যান ৰাখক ছাপোৰ্ট নকৰিব বেয়া কামত আপোনালোকে ছাপোৰ্ট নকৰিব গতিকে ধ্যান ৰাখক বুলি কৈছে গতিকে কথাখিনিৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আজি দিনটো শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰ পাৰ হ'ব কিন্তু বন্ধু বান্ধৱীসকল যদিহে আপোনালোকে পাৰ্টনাৰশ্বিপত ব্যৱসায় কৰে তেনেহ'লে আপোনালোকৰ সংগীৰ লগত কিবা এটা কথা বতৰাক লৈ কিছু বিবাদ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু বছৰৰ দিনটোত প্ৰথম দিন যিহেতু আপোনালোকৰ কাজিয়া পেচাল নকৰিব তেনেকুৱা এটা সম্ভাৱনা দেখা পোৱা গৈছে যিকোনো ধৰণৰ বিবাদৰ পৰা আঁতৰি থাকিব লাগে নহ'লে আপোনালোকৰ ব্যৱসায়ত লোকচানৰ সন্মুখীন হ'ব পাৰে আপুনি আপোনালোকৰ সম্পৰ্কত স্বচ্ছতা বজাই ৰাখিব লাগে আৰু সদায় আপোনালোকৰ একাউণ্টটোৰ অৰ্থাৎ একাউণ্টবোৰ আপোনালোকে শৃংখলাবদ্ধ কৰি ৰাখিব লাগে আপোনালোকৰ সংগীৰ ওপৰত চকু ৰাখিব লাগে যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত যুৱক যুৱতীসকলক ঘৰৰ পৰা বেছিকৈ ওলাই নাযাব আৰু বন্ধু বান্ধৱীৰ ভুল সংগত বহিব নালাগে নহ'লে আপোনালোকৰ নামটোও নষ্ট হ'ব পাৰে ইমেজত নিগেটিভ প্ৰভাৱ পৰিব পাৰে বুলি কৈছে আপুনি আপোনালোকৰ আঘাত পোৱাৰ সম্ভাৱনা আছে বুলি কৈছে আজিৰ দিনটোত গতিকে যান বাহন চলাওঁতেও গাড়ী মটৰ চলাওঁতেও ধ্যান ৰাখক গতিকে ঘৰৰ পৰা ওলাই যাওঁতে অলপ সাৱধান হোৱাটো উচিত বুলি কৈছে পিতৃ মাতৃৰ ফালৰ পৰা আপোনালোকে কিছু উত্তেজনাৰ সন্মুখীন হ'ব পাৰে আপুনি কিছুমান অৰ্থাৎ আপোনাৰ কিছুমান ক্ষেত্ৰত মনটো অশান্তি কৰি ৰাখিব বুলি কৈছে যদি আপোনালোকৰ পিতৃ মাতৃৰ ঘৰত কোনো ধৰণৰ বিশেষকৈ ঘৰত বিশেষকৈ সংকট হয় কিছুমান প্ৰব্লেম চলি আছে তেন্তে আপুনি সকলো প্ৰকাৰে সমাধান কৰাৰ চেষ্টা কৰা উচিত বুলি কৈছে আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব লাগিব সকলো প্ৰকাৰে হ'লেও আপোনালোকৰ নিজৰ স্বাস্থ্য প্ৰতি স্বাস্থ্যপাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে যদি হেল্থৰ কিছু প্ৰব্লেম পাইছে চিকিৎসকৰ পৰামৰ্শ নোলোৱাকৈ কোনো ঔষধ গ্ৰহণ কৰা উচিত নহয় বুলি কৈছে আপুনি বৃক্ষৰোপণ কাৰ্যসূচী বা তেনে যিকোনো কাৰ্যসূচী অংশগ্ৰহণ কৰিব পাৰি বুলি কৈছে আপুনি আপোনালোকৰ অংশগ্ৰহণ সম্পূৰ্ণৰূপে পূৰণ কৰিব লাগে ইয়াৰ বাবে আপোনালোকৰ সহকৰ্মীসকলেও আপোনালোকৰ লগত সুখী অনুভৱ কৰিব দিনটো সুন্দৰ পাৰ হ'ব প্ৰেম জীৱনৰ শুভ দেখা পোৱা গৈছে আজিৰ দিনটোত সৰু সুৰা কথা বতৰা লৈ মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে গতিকে সেই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে অত্যন্ত শুভদিন পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব কিন্তু ভুল সংগৰ পৰা আপোনালোকে নিজকে আঁতৰাই ৰাখিবলৈ চেষ্টা কৰা উচিত আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব বেঙুনীয়া ৰঙৰ শুভ সংখ্যা হ'ব চাৰি যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট বক্সত ওম নৱাই লিখিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ আহি থকা দিনবোৰ সুন্দৰ পাৰ হ'ল তাৰে কামনা কৰি এইবাৰ আহিছোঁ ৰাখি ফুল শিতানৰ অন্য এটা ৰাখি লৈ সেই ৰাখিটো হৈছে সিংহ ৰাখি সিংহৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে আজি নিজৰ কামত মনোনিৱেশ কৰা উচিত বুলি কৈছে নহ'লে কোনো ধৰণৰ ভুল নকৰিব বুলি কৈছে বা সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব কোনো কথাতে অপ্ৰয়োজনীয় চিন্তা নকৰিব ব্যৱসায় কৰা জাতৰ জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা গৈছে আপোনালোকৰ ব্যৱসায়ৰ লগত জড়িতভাৱে জড়িতভাৱে বেছি সামগ্ৰী পেলাই নিদিব বুলি কৈছে অৰ্থাৎ বিক্ৰী অনু অনুসৰি বিশেষকৈ সামগ্ৰী অৰ্ডাৰ দিব লাগে আৰু সামগ্ৰী বিক্ৰী হোৱাৰ পিছত আন সামগ্ৰী পেলাই দিব নালাগে গতিকে কথাখিনিৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত নিজৰ পচন্দ বিশেষকৈ কামখিনি কৰিব পাৰিব কিন্তু আপুনি পৰিৱেশৰ লগত খাপ খুৱাবলৈ কিছু অসুবিধাৰ সন্মুখীন হ'ব পাৰে পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি যত্ন লওক বুলি কৈছে আপুনি যিকোনো ধৰণে তেওঁলোকৰ সেৱা কৰাটো বাদ দিব নালাগে তেওঁলোকৰ আশীৰ্বাদত আপোনালোকৰ সকলো কাম কাজখিনি সুন্দৰভাৱে সম্পূৰ্ণ হ'ব স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি দিনটোত ডিঙিৰ আৰু পেটৰ বিষ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে সম্ভাৱনা বৃদ্ধি পাব পাৰে আপোনালোকৰ সমস্যা হ'লে অসাৱধান নহ'ব সোনকালে চিকিৎসকৰ পৰামৰ্শ লওক বুলি কৈছে আৰু নিজৰ চিকিৎসা ব্যৱস্থা গ্ৰহণ কৰক আপুনি যিকোনো ধৰণৰ বিবাদৰ পৰা আঁতৰি থাকিব লাগে আজিৰ দিনটোত কাজিয়া পেচাল নকৰিব কাৰো লগত কাজিয়া পেচাল নকৰিব বিবাদৰ পৰা আঁতৰি থাকিব লাগে নহ'লে আপোনালোকৰ কাজিয়া হ'ব পাৰে বা কাৰোবাৰ লগত বিশেষকৈ এটা বিগ প্ৰব্লেম বা ডাঙৰ এটা সমস্যা হ'ব পাৰে গতিকে ভুলতো কাজিয়া পেচাল আজিৰ দিনটোত কাৰো সৈতে বা কোনো ব্যক্তিৰ সৈতে নকৰিব বুলি কৈছে প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব ৰোমাণ্টিক এটা দিন ক'ৰবালৈ যোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে ফুৰিবলৈ আপোনালোকৰ আজিটো স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব প্ৰথমতে কৈছিলোঁ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব সাত যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ পৰিয়ালবৰ্গলৈ আত্মীয়বৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক তাৰে কামনা কৰি এইবাৰ আহিছোঁ ৰাখি ফল শিতানৰ অন্যতা ৰাখিলৈ কন্যা ৰাখি কন্যাৰশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটোত যিহেতু বছৰৰ প্ৰথম দিন আৰু তাতে আপোনালোকৰ আজিৰ দিনটো পাৰটো হৈছে সোমবাৰ পবিত্ৰ দিন এটা ভাল দিন গতিকে আজিৰ দিনটোত আপোনালোকে নিজৰ কাম কাজখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰক কাৰোৰ সৈতে বা কোনো ব্যক্তিৰ সৈতে কাজিয়া পেচাল নকৰিব কথা বতৰাত মধুৰতা আনিবলৈ চেষ্টা কৰক আজিৰ দিনটোৰ কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ বিশেষকৈ বহুত কাম কৰিব লাগিব নতুন নতুন দায়িত্ব পাব পাৰে বুলি কৈছে কামৰ প্ৰেছাৰ থাকিব কিন্তু কাম কৰিবলৈ আপোনালোকৰ মন নাযাব পাৰে সেই অনুসৰি যদি আপোনালোকৰ দৰমহা অতি কম হয় তেন্তে চিন্তা নকৰিব আপোনালোকৰ নতুন যোগাযোগৰ লগত বা এটা নতুন অপৰ্চুনিটি আহিব পাৰে বুলি কৈছে এই মাহত বা এই বছৰটোত নতুন এটা জব বিচাৰিব পাৰে বুলি কৈছে আপুনি নিশ্চিতভাৱে সফলতা লাভ কৰিব পাৰিব কৰ্মৰ ক্ষেত্ৰত ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে ব্যৱসায়ীসকলে আজিৰ দিনটোত টকাৰ বিষয়ত সাৱধান হ'ব লাগে টকাৰ লেনদেনৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে গতিকে ধ্যান ৰাখিব লাগিব আপোনালোকৰ নাকৰ ঠিক তলতে আপোনালোকৰ চুৰি হ'ব পাৰে অৰ্থাৎ আপোনালোকৰ কৈছে যে সন্মুখতে কিছুমান ক্ষেত্ৰত লষ্ট হ'ব পাৰে বুলি কৈছে যাৰ বাবে আপুনি অতি বিচলিত হ'ব পাৰে চিন্তাৰ কাৰণ হৈ পৰিব পাৰে সময়ৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত সময়ৰ সৎ ব্যৱহাৰ কৰোঁ বুলি কৈছে আজিৰ দিনটোত ব্যৱসায় ক্ষেত্ৰতো বা কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ উন্নত বিষ হোৱাৰ হেঁচা আপোনালোকৰ ওপৰত বহুত বেছি পৰিব যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব বন্ধুসকল আজিৰ দিনটোত যুৱক যুৱতীসকলে সাধাৰণতকৈ বেছি কাম কৰিব লাগিব যিমানখিনি কাম কৰে সেই কামৰ ক্ষেত্ৰত আপোনালোকৰ প্ৰেছাৰ বৃদ্ধি পাব আপুনি আপোনালোকৰ পৰিয়ালৰ সম্পৰ্কবোৰ বুজিব লাগিব আৰু সেই অনুসৰি আচৰণ কৰিব লাগিব বুলি কৈছে তেতিয়াহে আপোনালোকৰ সম্পৰ্কবোৰ অধিক শক্তিশালী হ'ব পাৰে স্বাস্থ্যৰ কথা ক'বলৈ গ'লে আজিৰ দিনটোত ভজা খাদ্য হোৱাৰ পৰা বিৰত থাকিব লাগে ভজা পোৰা অৰ্থাৎ মছলাজাতীয় খাদ্যবোৰ যিবোৰ আছে যদি আপুনি লঘু আহাৰ বা সহজে হজম হোৱা খাদ্য খায় তেন্তে আপোনালোকৰ বাবে নিজৰ বাবে নিজৰ হেল্থৰ বাবে ভাল হ'ব বুলি কৈছে আপুনি যিকোনো ধৰণৰ বিবাদৰ পৰা আঁতৰি থাকিব লাগে নহ'লে কাৰোবাৰ লগত বিবাদ হ'ব পাৰে আৰু সৰু বিবাদেও আপোনালোকৰ ডাঙৰ এটা কাজিয়াৰ ৰূপ ল'ব পাৰে বুলি কৈছে সমস্যা হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব প্ৰেম জীৱনৰ শুভ দেখা পোৱা গৈছে স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভদিন পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব আজিৰ দিনটোত লগ সংগৰ ওপৰতো কিছু ধ্যান ৰাখিব লাগিব আজিৰ দিনটোতো টকা পইচা ইনভেষ্ট কৰাৰ ক্ষেত্ৰতে হওক খৰচ পাতি কৰাৰ ক্ষেত্ৰতে হওক অপ্ৰয়োজনীয় খৰচৰ ওপৰত আপোনালোকে বিৰত থাকক বুলি কৈছে গতিকে এই কথাখিনিৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব আওকাণ নকৰিব আপোনালোকৰ এই বছৰটো সুন্দৰ পাৰ হওক আজিৰ দিনটো আপোনালোকৰ সুন্দৰ পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক আপোনালোকৰ বাবে শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব সাত যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলাইকনটো দবাই দিব আপোনালোকৰ পৰিয়ালবৰ্গলৈ আত্মীয়বৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক তাৰে কামনা কৰি এবাৰ আহিছোঁ ৰাখি ফল কীৰ্তানৰ অন্যতা ৰাখি লৈ তোলা ৰাখি তুলাৰশী জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰ পাৰ হওক আজিৰ দিনটো যিহেতু দুহেজাৰ চৌব্বিছ চনৰ জানুৱাৰী মাহৰ প্ৰথম দিন এক তাৰিখ আৰু আজি বাৰটোও হৈছে সোমবাৰ অতি শুভ বাৰ বন্ধু বান্ধসকল এই সময়খিনিত ধৈৰ্য ধৰিব সংগ্ৰামবোৰ পৰিহাৰ কৰক কোনো ব্যক্তিৰ সৈতে এইটো অকবেচন নকৰিব কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কামৰ বোজা থাকিব অৰ্থাৎ কাম কাজবোৰ বেছিকৈ কৰিবলগা হ'ব পাৰে যাৰ বাবে আপুনি হয়তো আন কাৰোবাৰ লগত কাম কৰিব লাগিব ইয়াৰ ফলত আপুনি মানসিক চাপ ভুগিব পাৰে বা কিছুমান টেনশ্যনৰ কাৰণ হৈ পৰিব পাৰে বুলি কৈছে চিন্তাৰ কাৰণ হ'ব বন্ধুসকল গতিকে নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত ধ্যান ৰাখিব ইয়াৰ ফলত আপোনালোকৰ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব অৰ্থাৎ কামখিনি যিকোনো কাম আপোনালোকৰ আহিছে সেই কামখিনি আপোনালোকে কৰিবলৈ চেষ্টা কৰক বুলি কৈছে ব্যৱসায় কৰাৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত বা মানুহখিনি আপোনালোকৰ ব্যৱসায়ত অধিক সম্প্ৰসাৰণ কৰি সম্প্ৰসাৰণ কৰিব পাৰিব শুভ দেখাব গৈছে কথা বতৰাত মধুৰতা আনিবলৈ চেষ্টা কৰক আজিৰ দিনটোত খং আৰু পৰিহাৰ কৰক ব্যৱসায়ৰ ক্ষেত্ৰত যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে তেওঁলোকে কোনো কাম সম্পূৰ্ণ নোহোৱাৰ বাবে বিশেষকৈ তেওঁলোকে যথেষ্ট মানসিক চাপৰ সন্মুখীন হ'ব মানসিক চাপৰ বাবে আপোনালোকৰ চলি থকা কামো নষ্ট হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব স্বাস্থ্যৰ ক্ষেত্ৰতো ধ্যান ৰাখিব শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেলাইকণটো দবাই দিবলৈ একেবাৰে নেপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক তাৰে কামনা কৰি এবাৰ হৈছে ৰাখি ফল কিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাখি লৈ বিশ্বিক ৰাখি বৃত্তিৰশী জাত জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে আজিৰ দিনটোৰ অত্যন্ত শুভ দিন আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব কিন্তু সংগৰাবোৰ পৰিহাৰ কৰক বুলি কৈছে কোনো ব্যক্তিৰ সৈতে কাজিয়া পেচাল নকৰিব যদি আপুনি কাম কৰে বা কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে সৰু সৰু কথাবোৰ প্ৰচাৰ কৰা উচিত নহয় বুলি কৈছে কিছুমান কথা বতৰা মনতে ৰাখিবলৈ চেষ্টা কৰক অফিচত বা কৰ্মৰ ক্ষেত্ৰত অপ্ৰয়োজনীয় কথাৰ পৰা আঁতৰি থাকিব লাগে অৰ্থাৎ আঁতৰি থাকিলে আপোনালোকৰ ভাল হ'ব আপুনি নিজৰ কামৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে ব্যৱসায় কৰাৰ জাতৰ জাতিকাসকলৰ আজিটো শুভ দেখা পাব গৈছে ঔষধৰ ব্যৱসায় কৰা জাতৰ জাতিকাসকলৰ বা ব্যৱসায়ীসকলৰ শুভদিন হ'ব আৰ্থিক সুবিধা আপোনালোকৰ থাকিব পাৰে আপুনি চিকিৎসা বা নাৰ্ছিং হোমৰ পৰা ঔষধ বৃহৎ অৰ্ডাৰ লাভ কৰিব পাৰে যি আপোনালোকৰ আৰ্থিকভাৱে উপকৃত কৰিব আন ব্যৱসায়ীসকলেও নিজৰ ব্যৱসায়ৰ প্ৰতি সজাগ হ'ব লাগে আজিৰ দিনটোত বাহিৰৰ মানুহক সময় দিয়াতকৈ পৰিয়ালক সময় দিয়াটো ভাল হ'ব নহ'লে আপোনালোকৰ পৰিয়ালৰ লোকে আপোনালোকৰ ওপৰত কিছু ৰাগ কৰিব পাৰে খং কৰিব পাৰে তেওঁলোকে কোৱা কথাবোৰ কাৰ্যকৰী কৰিবলৈ চেষ্টা কৰক বুলি কৈছে যাৰ ফলত আপোনালোকৰ পিতৃ মাতৃও সুখী হ'ব ঘৰখনৰ পৰিয়ালৰ মানুহখিনি আপোনালোকৰ সুখী অনুভৱ কৰিব আপুনি বিশেষকৈ জাংক ফুড বা ন ন ভেজাল বা ভেজ ফুড খোৱাৰ পৰা আপোনালোকৰ বিৰত থাকিব লাগে বুলি কৈছে ই আপোনালোকৰ স্বাস্থ্যৰ বাবে ভাল নহয় স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন লওক সাধাৰণ খাদ্য খাওক বুলি কৈছে পুষ্টিকৰ খাদ্য খাবলৈ চেষ্টা কৰক সহযোগিতা লাভ কৰিব আজিটো ৰাইজৰ ফালৰ পৰা ৰাজনৈতিকভাৱে জড়িত ব্যক্তিসকলৰ সহযোগিতা লাভ কৰিব আপোনালোকৰ পাৰিবাৰিক সম্পৰ্ক অধিক মজবুত কৰি তুলিব আজিৰ দিনটোত অত্যন্ত শুভ দেখা পোৱা গৈছে সংৰাগবোৰ পৰিহাৰ কৰিব শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ যদিহে চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নৱ শিৱাই লিখিবলৈ নেপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক ধনুৰাশি ধনুৰাশি জাত জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব কিন্তু ধৈৰ্যৰ প্ৰয়োজন আছে নহ'লে বিপদত পৰিব পাৰে সেই কোনো ভুল নকৰাকৈ গুৰুত্বপূৰ্ণ কামখিনি কাম বিশেষকৈ আপোনালোকে কৰিবলৈ ফিনিছ কৰিবলৈ বাবে চেষ্টা কৰক বুলি কৈছে গুৰুত্বভাৱে আপোনালোকে কামখিনি কৰি থাকিব আৰু আপোনালোকৰ কামৰ অভাৱ দূৰ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে আৰু লগতে আপোনালোকৰ আচৰণত পৰিৱৰ্তন আনিব লাগিব ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আজিটোৰ শুভ দেখা গৈছে যদি আপুনি অংশীদাৰিত্বৰে ব্যৱসায় কৰিব বিচাৰে তেন্তে সিদ্ধান্তটো ভালদৰে ল'ব লাগে নহ'লে আপুনি পিছত অনুতাপ কৰিবলগীয়া হ'ব পাৰে যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো নিজৰ কেৰিয়াৰ গঢ়িবলৈ যুৱক যুৱতীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত মনোনিৱেশ কৰি নিজৰ কাম কাজখিনি আপোনালোকে সুন্দৰভাৱে কৰিব লাগে আৰু কাগজ পত্ৰবোৰ মনত ৰাখি থ'ব লাগে বুলি কৈছে আৰু বন্ধুসকল কাগজ পত্ৰখন বা নিজৰ যিখিনি নথি পত্ৰ আছে সেইখিনি আপোনালোকৰ সম্পূৰ্ণ আপোনালোকে নিৰাপদ স্থানত আপোনালোকে ৰাখিব লাগে আৰু বন্ধু বান্ধসকল সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব লাগিব আৰু কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰোঁ বুলি কৈছে কোনো ধৰণৰ সংক্ৰমণ হ'ব পাৰে আজি দিনটোত গতিকে যিকোনো ধৰণৰ সংক্ৰমণৰ পৰা হাত সাৰিবলৈ সৰু সৰু সমস্যা হ'লে চিকিৎসকৰ ওচৰলৈ যাওঁ বুলি কৈছে যদি আপুনি এটা বিশেষকৈ সমস্যা বা প্ৰব্লেম ফেচ কৰিছে সেইখিনি কেনেকৈ ছল্ভ কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে অন্যথা আপুনি কিছুমান গুৰুত্বপূৰ্ণ মেইল হওক বা কামৰ ক্ষেত্ৰত আপোনালোকে কিছু অসুবিধাও পাব পাৰে গতিকে ধ্যান ৰাখিব লাগিব প্ৰেম জীৱনত শুভ দেখা পোৱা গৈছে সমস্যাবোৰ সমাধান হ'ব আপোনালোকৰ বাবে আজিৰটোৰ শুভ ৰং হ'ব বেঙুনীয়া ৰঙৰ শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ আত্মীয়বৰ্গৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব নেপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক তাৰে কামনা কৰি কমেণ্ট বক্সত অনুগ্ৰহ কৰি ওম নমে শিৱাই লিখিবলৈ নাপাহৰিব আজিৰ দিনটোত কাজিয়া পেচাল নকৰিব আজিৰ দিনটোত বছৰৰ প্ৰথম দিন হয় বন্ধুসকল অন্য দিনাখনো কাৰ্যা পেচাল কৰিব নালাগে যিহেতু আজিৰ দিনটোত বিশেষকৈ নতুনকৈ ষ্টাৰ্ট কৰক বুলি কৈছে জীৱনটোত কিছুমান যদি সমস্যা চলিছিল প্ৰব্লেম চলিছিল সেই প্ৰব্লেমখিনি পাহৰি নতুনকৈ আপোনালোকে ষ্টাৰ্ট কৰক বুলি কৈছে কেনেকৈ জীৱনটো আগবঢ়াই নিব কেনেকৈ সমস্যাবোৰ সমাধান কৰি আগবঢ়াই নিব সেইখিনি ক্ষেত্ৰত ধ্যান ৰখাব বুলি কৈছে পাঁচটা কটা বতৰাবোৰ পাহৰি যাওক বুলি কৈছে কিয়নো আপোনালোকৰ হৈ যাবোৰ হৈ গ'ল কেতিয়াও আপোনালোকে সেইখিনি পুনৰ ঘূৰাই আনিব নোৱাৰে কিছুমান যদি বিপদ আহিছিল সমস্যা হৈছিল কিছুমান কাম কৰিব পৰা নাছিল কিন্তু এতিয়া ভাবক যে এটা এইম আপোনালোকলৈ আগবাঢ়িবলৈ চেষ্টা কৰক সমস্যাবোৰ সমাধান কৰি কেনেকৈ আগবাঢ়ি যাব কেনেকৈ প্ৰব্লেমখিনি চ'ল্ভ কৰিব কেনেকৈ দুগুণ উৎসাহেৰে আপোনালোকে কামখিনি কৰিব কেনেকৈ নিজৰ ইনকমপ্লিট কামখিনি সম্পূৰ্ণ কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব বুলি কৈছে নতুন সাহসেৰে আত্মবিশ্বাসেৰে কাম বুলি কৰিবলৈ চেষ্টা কৰক নিশ্চয়কৈ সফলতা লাভ কৰিবলৈ সক্ষম হ'ব বন্ধুসকল যদিহে আমাৰ এই চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব এইবাৰ চু ৰাশি ফলশিতানৰ অন্য এটা ৰাখিলোঁ সেই ৰাশিটো হৈছে মকৰ ৰাশি মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটোৰ সংগ্ৰাসবোৰ পৰিহাৰ কৰিব কৰ্মৰ ক্ষেত্ৰত কৰ্মস্থলীত কোনো সভা অনুষ্ঠিত হ'ব পাৰে কোনো আলোচনা আপোনালোকৰ হ'ব পাৰে ডিছকাছ হ'ব পাৰে বুলি কৈছে যাৰ বাবে আপুনি প্ৰস্তুতি সম্পূৰ্ণ প্ৰস্তুতি চলাই বিশেষকৈ আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত উপস্থিত থাকি নিজৰ সংগঠনৰ প্ৰতি সততা দেখুৱাব লাগে বুলি কৈছে ইয়াৰ দ্বাৰা আপোনালোকৰ বিষয়াসকল আপোনালোকৰ ওপৰত অতি সুখী অনুভৱ কৰিব আৰু আপোনালোকে তেওঁলোকৰ তেওঁলোকৰ বিশেষকৈ আপোনালোকক কোনো পদোন্নতি দিব পাৰে বা কিছু দায়িত্ব দিব পাৰে ব্যৱসায় কৰা জাতৰ জাতিকাসকলৰ যোনটো ব্যৱসায় ক্ষেত্ৰত খং ইত্যাদিৰ পৰা আঁতৰি থাকিব লাগে খং কৰি নিজৰ ক্ষতি কৰিব পাৰে গতিকে কোনো কথাতে বেছিকৈ খং দেখুৱাব নালাগে ব্যৱসায়িকসকলে ধ্যান ৰাখিব লাগিব ব্যৱসায়ত লাভ লোকচান থাকে গতিকে বেছি চিন্তা কৰিব নালাগে গতিকে লাহে লাহে সকলো পৰিস্থিতি ভাল হ'ব পাৰে যদি আপুনি যোগ মানুহৰ কথা কওঁ বা যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁ তেনেহ'লে খৰচৰ তালিকাখন বহুত ডাঙৰ হ'ব পাৰে বুলি কৈছে যুৱক যুৱতীসকলেও আৰ্থিক ক্ষতিৰ সন্মুখীন হ'ব পাৰে খৰচ নিয়ন্ত্ৰণ কৰিব লাগে স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন লোৱা উচিত সময়মতে পিতৃ মাতৃক ঔষধ দি থাকিব লাগে আৰু লগতে পৰিৱেশ অৰ্থাৎ পৰিৱেশন আপোনালোকে কৰিব লাগে আৰু মাদক দ্ৰব্য সেৱনৰ পৰা সজাগ হৈ থাকিব লাগে অৰ্থাৎ কেতিয়াও সেৱন কৰিব নালাগে আপোনালোকৰ হাঁহ ফাঁও বা বিকলৰ ক্ষতি হ'ব পাৰে আপুনি আপোনালোকৰ আত্মীয়ৰ লগত ফোনত কথা পাতিব পাৰিব আৰু যদি আপোনালোকৰ তেওঁলোকক লগ কৰিবলৈ আপোনালোকৰ যাব নোৱাৰে তেন্তে আপোনালোকৰ তেওঁলোকৰ সৈতে যোগাযোগে অৰ্থাৎ যোগাযোগ আপোনালোকে ৰাখিব পাৰে ফোনযোগে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব সম্পৰ্কবোৰ মজবুত হৈ থাকিব শুভ ৰং হ'ব বেঙুনীয়া ৰঙৰ শুভ সংখ্যা হ'ব পাঁচ যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকণটো দবাই দিবলৈ নেপাহৰিব আৰু অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নমেশ শিৱাই লিখিবলৈ নাপাহৰিব ধন্যবাদ আপোনালোকৰ সকলোৱে দিনটো শুভ হওক এভাৰিজোঁ ৰাখিবল কিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাখিলৈ কুম্ভ ৰাখি কুম্ভৰাশি কুম্ভৰাশিৰ জাত জাতিকাসকলে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে সংগ্ৰামবোৰ পৰিহাৰ কৰিব আজিৰ দিনটোত কাজিয়া পেচাল নকৰিব কোনো ব্যক্তিৰ সৈতে আপোনালোকৰ বিশেষকৈ কাজিয়া পেচাল নকৰিব বিবাদত লিপ্ত নহ'ব বুলি কৈছে গতিকে ধ্যান ৰাখিব সুন্দৰভাৱে দিনটো পাৰ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে যদি আপুনি নতুন এটা কৰ্মত যোগদান কৰিছে তেন্তে তাত সময়খিনিৰ প্ৰতি আপোনালোকে বিশেষ গুৰুত্ব দিব বুলি কৈছে সময়ৰ সৎ ব্যৱহাৰ কৰক সময়ৰ আগতে আপোনালোকৰ অফিচত উপস্থিত হ'লে আপোনালোকৰ বাবে বহুত বেছি ভাল হ'ব ব্যৱসায় ব্যৱসায় কৰা জাত জাতিকাসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো আপুনি আপোনালোকৰ ব্যৱসায়ত অংশীদাৰৰ সৈতে আন্তৰিক সম্পৰ্ক বুজাই ৰাখিব লাগে আপুনি আপোনালোকৰ কথা বতৰা নিয়ন্ত্ৰণ কৰিব লাগে নহ'লে কোনো বিষয়ত আপোনালোকৰ পাৰ্টনাৰশ্বিপত যদি ব্যৱসায় কৰিছে তেওঁলোকৰ সৈতে বিবাদ হ'ব পাৰে গতিকে ধ্যান ৰাখিব সংগীৰ সৈতে সঠিক একাউণ্টৰ আপোনালোকৰ ৰখা উচিত বুলি কৈছে যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত আপোনাৰ বন্ধু বান্ধৱীৰ সৈতে ক'ৰবাত ওলাই যোৱাৰ পৰিকল্পনা কৰিব পাৰে বন্ধু বান্ধৱীৰ লগত বহি কথা পাতিলে আপোনালোকৰ মনটো বহুত বেছি সুখী হ'ব বুলি কৈছে আপোনালোকৰ আচৰণৰ বাবে পৰিয়ালৰ পৰিৱেশ কিছু বিচলিত হ'ব পাৰে যাৰ বাবে আপোনালোকৰ মনটো বিচলিত হ'ব পাৰে পৰিয়ালৰ সদস্যৰ লগত বহি ঘৰৰ পৰিৱেশ উপভোগ কৰিব লাগে ঘৰৰ সমস্যাবোৰৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগে স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো পেটৰ বিষ হোৱাৰ সম্ভাৱনা আছে খাদ্যভাসৰ প্ৰতি কিছু আপোনালোকৰ যত্ন লোৱা উচিত নহ'লে চিকিৎসকৰ ওচৰলৈ যাব লাগিব আপুনি নিজৰ স্বভাৱত কোমল হ'বলৈ চেষ্টা কৰা উচিত অৰ্থাৎ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক যাতে মানুহে কেতিয়াও বেয়াকৈ নাভাবে গতিকে ধ্যান ৰাখিব লাগিব ইয়াৰ দ্বাৰা আপোনালোকৰ স্বভাৱৰ পৰা বহুত বেছি প্ৰশংসা আহিব বুলি কৈছে আগবাঢ়ি যাব পাৰিব আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটো একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নমে শিৱাই লিখিবলৈ নেপাহৰিব এইবাৰ হৈছে মীনৰাশিলৈ মীনৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা গৈছে কৰ্মৰ ক্ষেত্ৰত সংগ্ৰাম পৰিহাৰ কৰিব নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰোঁ বুলি কৈছে যদি আপুনি নিবনুৱা বা নতুন কৰ্ম বা কাম বিচাৰিছে তেন্তে চিন্তা নকৰিব আপুনি হয়তো সোনকালে চাকৰি সম্পৰ্কীয় বা কৰ্মৰ ক্ষেত্ৰত এটা ভাল খবৰ পাব পাৰে বুলি কৈছে মানুহে অৰ্থাৎ ব্যৱসায় কৰাৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত ব্যৱসায়ীসকলে হয়তো নিজৰ ব্যৱসায়ত অগ্ৰগতিৰ সুযোগ পাব আপুনি আপোনাৰ ব্যৱসায় আৰু বেছি বা অধিক সম্প্ৰসাৰণৰ কথা ভাবিব ডাঙৰ কৰাৰ কথা ভাবিব আৰু আপোনালোকৰ বয়োজ্যেষ্ঠসকলৰ পৰামৰ্শ ল'ব পাৰে নিজৰ কামত মনোনিৱেশ বজাই ৰাখক বুলি কৈছে আজিৰ দিনটোত আপুনি নিশ্চয় সফলতা লাভ কৰিব যদি আপুনি অৰ্থাৎ যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত নিজৰ কামত মনোনিৱেশ বজাই ৰখা উচিত বুলি কৈছে যুৱক যুৱতীসকলে তেওঁলোকৰ নতু নতুন কাম কাজৰ ক্ষেত্ৰত মনোনিৱেশ কৰা উচিত বুলি কৈছে কেনেকৈ আগবঢ়াই নিব নিজৰ কেৰিয়াৰ কেনেকৈ গঠন কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিম বুলি কৈছে আজিৰ দিনটোত আপোনালোকৰ পৰিয়ালৰ কোনো ধৰণৰ বিবাদ চলি যদি থাকে তেন্তে আপুনি সেইখিনি সমাধান কৰাৰ বাবে চেষ্টা কৰা উচিত আৰু আপোনালোকৰ প্ৰচেষ্টাৰ দ্বাৰা আপোনালোকৰ সমস্যাৰ সমাধান হ'ব পাৰে যিয়ে আপোনালোক বহুত বেছি সুখী কৰি তুলিব শৰীৰ আৰু মনক সুস্থ কৰি ৰাখিবলৈ দৈনন্দিন জীৱনত যোগাসন অন্তৰ্ভুক্ত কৰিব লাগিব বুলি কৈছে তেতিয়া এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আৰু লগতে ৰাতিপুৱা বন্ধুসকল আপোনালোকে বিশেষকৈ ঘাঁহনিত খালী ভৰিৰে খোজকাঢ়িব লাগে বুলি কৈছে এটা ভাল প্ৰতিফলন দেখিব বুলি কৈছে নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখক আপুনি বহুত বেছি সুবিধা লাভ কৰিব আপুনি বন্ধু বান্ধৱীসকল এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আৰু সন্ধিয়া সময়খিনিত নিজৰ সংগ্ৰামবোৰ পৰিহাৰ কৰক আৰু কোনো ব্যক্তিৰ সৈতে তৰ্ক বিচাৰ নকৰিব আজিৰ দিনটোত গতিকে এই কথাখিনিৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে বন্ধু বান্ধসকল যদি আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেলাইকনটো দবাই দিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক কমেণ্ট বক্সত ওম নমেশ শিৱাই লিখিব